লাগে আমৰ বটৰ আম খাম, কঁঠালৰ বটৰ কঁঠাল খাম, এতিয়া আমি আম খাম। আৰু আমাৰ হ'লে ইয়াত পকা আম খাবলৈ বহুত টেষ্টি, বহুত মিঠা। এই নাকাটিছে, কাট আকৌ। অঁ এতিয়া আম কাটি হৈ গ'ল, আমি চবেই মিলি আম খাম। এই আম পকা আম, আহা আহা তোমালোক আহা, আম খাম আহা। আমাৰ পিকু মাতি দিয়া, আম খাম চবেই খাম। তুমি এইটো লোৱা, ৱেলকাম। আৰু তুমি এইটো লোৱা, ৱেলকাম। আৰু মই খাম মজা, টেষ্টি। আই মই কিনি আনিছো, আমাৰ দেহ কেইটো যে 80 টকা লৈছে। খাব নেকি আপোনালোকো ইমান চেষ্টা।